ছৰফৰ খান সকলোৰে মুখে মুখে কেৱল এটাই নাম এতিয়া ছৰফৰ খান ছৰফৰ খানে যে দুৰ্দান্ত প্ৰদৰ্শন দেখুৱাবলৈ সক্ষম হৈছে সেই দৃশ্য হয়তো আপুনি দেখিবলৈ পাইছে আৰু সকলোৰে এতিয়া হৃদয় জানিবলৈ সক্ষম হৈছে ছৰফৰ খানে কিন্তু ছৰফৰ খানৰ যি সফলতা সেই সফলতাৰ আঁৰত আছে পিতৃ নৌছাদ খান আৰু নৌছাদ খানে অশেষ কষ্ট কৰিছিল ত্যাগ কৰিছিল আৰু সাহস কৰিছিল যাৰ বাবে আজি ছৰফৰ খানে সকলোৰে হৃদয় জানিবলৈ সক্ষম হৈছে আৰু এই মুহূৰ্তত আমি ডাঙৰ খবৰ জনাই আছো পিতৃ নৌছাদ খানক উদ্যোগপতি এগৰাকীয়ে এখন থাৰ বাহন আগবঢ়াইছে সফলতাৰ বাবে ছৰফৰাজৰ লগতে দেশবাসীৰ হৃদয় জানিছে ছৰফৰ খানৰ পিতৃয়ে আৰু পিতৃ নৌছাদ খানলৈ বিশেষ উপহাৰ আগবঢ়াইছে উদ্যোগপতি আনন্দ মহিন্দ্ৰাই কি উপহাৰ আগবঢ়াইছে উপহাৰত ছৰফৰাজৰ পিতৃলৈ এখন বিলাসী থাৰ বাহন আগবঢ়াইছে উদ্যোগপতিগৰাকীয়ে নৌছাদ খানক উচ্চ প্ৰশংসা কৰিছে উদ্যোগপতি আনন্দ মহিন্দ্ৰাই পিতৃৰ ত্যাগ কষ্ট সাহসক চেলুট জনাইছে উদ্যোগপতিগৰাকীয়ে লগতে এখন থাৰ বাহন আগবঢ়াইছে কিদৰে কঠোৰ সংগ্ৰামৰ মাজেৰে সন্তানক কৰি তুলিছিল ক্ৰিকেটাৰ আপুনি কাহিনী শুনিলে আপুনি চকুলো ঢুকিব ইংলেণ্ডৰ বিৰুদ্ধে টেষ্ট অভিষেক ঘটিছিল ছৰফৰ খানৰ যি প্ৰদৰ্শন আছিল দুৰ্দান্ত প্ৰদৰ্শন টেষ্টত জিলিকি উঠিছিল ছৰফৰ খান ইতিমধ্যে সোণ হৈ জিলিকিছে ছৰফৰাজ আৰু ছৰফৰাজৰ সফলতাত খেল পথাৰতেই কান্দি উঠিছিল পিতৃ নৌছাদ খানে ছৰফৰাজৰ লগতে দেশবাসীৰ এতিয়া হৃদয় জানিবলৈ সক্ষম হৈছে ছৰফৰাজ খানৰ পিতৃ নৌছাদ খানে নৌছাদ খানলৈ বিশেষ উপহাৰ আগবঢ়াইছে উদ্যোগপতি আনন্দ মহিন্দ্ৰাই আনন্দ মহিন্দ্ৰাই বিশেষ উপহাৰ আগবঢ়াইছে আৰু উপহাৰত এখন বিলাসী থাৰ বাহন নৌছাদ খানলৈ আৰু সেই থাৰ বাহনখন গ্ৰহণ কৰিব বুলি এতিয়া আশাবাদী উদ্যোগপতিগৰাকীয়ে নৌছাদ খানক উচ্চ প্ৰশংসা কৰিছে উদ্যোগপতিগৰাকীয়ে তেওঁ যি কষ্ট কৰিছে ছৰফৰাজ খানৰ বাবে যি ত্যাগ কৰিছে যি সাহস কৰিছে সেই কষ্ট ত্যাগখিনিৰ বাবে আজি ছৰফৰাজ খানে সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে কিদৰে কঠোৰ সংগ্ৰাম কৰি ছৰফৰাজ খানক আজি সকলোৰে চকুৰ সন্মুখত লৈ আহিছে সেই কাহিনী শুনিলে আপুনিও চকুলো টুকিব সেই কাহিনী শুনাটো আপোনাৰ কাৰণে প্ৰয়োজন বা আপুনি সেই কাহিনী জনাটো প্ৰয়োজন আপুনি ইনস্পায়াৰ হ'ব সেই কাহিনী শুনিলে ছৰফৰাজৰ সফলতাত খেলপথাৰতে কান্দি উঠিছিল পিতৃগৰাকীয়ে কিয়নো বহু বছৰৰ সপোন বহু বছৰৰ আশা পূৰণ হৈছিল সেই দিনটোত পিতৃ নৌছাদ খানে কিমান কষ্ট কৰিছিল ছৰফৰাজৰ লগত আমি আপোনালোকক জনাম আৰু পিতৃ নৌছাদ খানলৈ ইতিমধ্যে উপহাৰ প্ৰদান কৰিছে আনন্দ মহিন্দ্ৰাই এখন থাৰ বাহন উপহাৰ হিচাপে দিছে তেওঁ যি কষ্ট কৰিছে সেই কষ্ট তেওঁ শলাগিছে তেওঁ প্ৰশংসা কৰিছে আৰু তাৰ পাছত এখন থাৰ বাহন আগবঢ়াইছে এটা ভাল খবৰ এই মুহূৰ্তত আমি জনাই আছোঁ আৰু যিহেতু ছৰফৰাজ খানে সৰুৰ পৰা যিহেতু খুব এক্টিভ আছিল ছৰফৰাজ খান আৰু ছৰফৰাজ খানৰ যি টেলেণ্ট সেই টেলেণ্টক পিতৃয়ে জানিছিল আৰু সেই টেলেণ্ট সকলোৰে সন্মুখত লৈ অহাৰ বাবে অশেষ চেষ্টা চলাইছিল পিতৃয়ে আৰু আজি ছৰফৰাজ খানৰ নাম সকলোৱে জানে বা ছৰফৰাজ খানক নতুনকৈ চিনাকি কৰি দিয়াৰ কোনো প্ৰয়োজন নাই আনন্দ মহিন্দ্ৰ এগৰাকী উদ্যোগপতি আৰু এগৰাকী উদ্যোগপতিয়ে এইবাৰ এখন থাৰ বাহন আগবঢ়াইছে ছৰফৰাজ খানৰ পিতৃলৈ কিয়নো পিতৃগৰাকীয়ে যিমান কষ্ট কৰিছে যদি পিতৃগৰাকীয়ে কষ্ট নকৰিলেহেঁতেন তেতিয়া হয়তো ছৰফৰাজ খান আজি সকলোৰে হৃদয়ত নাথাকিলহেঁতেন পিতৃয়ে যিমান কষ্ট কৰিছে যিমান ত্যাগ কৰিছে তাৰ ফলতে আজি ছৰফৰাজ খানে সকলোৰে হৃদয় জিনিবলৈ সক্ষম হৈছে কঠোৰ সংগ্ৰামৰ মাজেৰে সন্তানক কৰি তুলিছিল ক্ৰিকেটাৰ হ'বলৈ সক্ষম হৈছে ছৰফৰাজ আৰু বিৰাট কোহলিৰ অনুপলব্ধ আৰু কে এল ৰাহুল আৰু শ্ৰেয়াস আয়াৰৰ আঘাতে ভাৰত ইংলেণ্ড টেষ্ট শৃংখলাত অভিষেক ঘটোৱাৰ সুযোগ দিছে একাংশ নতুন খেলুৱৈক আৰু টেষ্টত যিহেতু আৰম্ভ কৰিছিল ৰাজকোট টেষ্টত ছৰফৰাজ খান আৰু ধ্ৰুৱ জুৰেলৰ পাল আহিছিল ৰাজকোট টেষ্টৰ প্ৰথম দিনাই 62 ৰাণৰ উজ্জ্বল ইনিংছ খেলি ছৰফৰাজে তেওঁৰ ওপৰত থকা বিশ্বাস সঠিকভাৱে প্ৰমাণ কৰিছিল তেওঁক যিহেতু বিশ্বাস কৰিছিল সকলোৱে সেই বিশ্বাস তেওঁ ৰাখিছিল তেওঁ আখৰে আখৰে পালন কৰিছিল তেওঁৰ যি প্ৰতিশ্ৰুতি সেই আখৰে আখৰে পালন কৰিছিল আৰু 6 আগষ্টত ৰুমানা জাহুৰৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল ছৰফৰাজ খান আন্তঃৰাষ্ট্ৰীয় অভিষেকৰ বাবে বহু সময় অপেক্ষা কৰিবলগীয়া হৈছিল যে তেওঁ কেতিয়া চান্স পাব আৰু ক্ৰিকেটত ইণ্ডিয়া এয়াৰলৈ শতকীয় ইনিংছ খেলাৰ পিছতো তেওঁ সুযোগ পোৱা নাছিল তেওঁ সুযোগ লাভ কৰা নাছিল দীৰ্ঘদিন ধৰি আৰু বিয়াৰ পাছত এতিয়া তেওঁ সুযোগ লাভ কৰিছে আৰু কোনোবাখিনিত ৰুমানা জাহুৰ সৈতে যিহেতু বিবাহপাশত আবদ্ধ হৈছে কোনোবাখিনিত ৰুমানা জাহুৰো তেওঁৰ এই সফলতাৰ আঁৰত জড়িত হৈ আছে বুলি ক'ব লাগিব কঠোৰ পৰিশ্ৰম কৰিছে তেওঁ তাৰ পাছত অপেক্ষাৰ অন্তত আজি
সৰফৰাজ খান সোণ হৈ চিলিকিছে আৰু 30 বছৰীয়া ৰজতে এতিয়ালৈকে টেষ্টত ডাঙৰ ইনিংছ খেলিব পৰা নাছিল আৰু যিহেতু তেওঁ কষ্ট কৰিছিল সৰুৰ পৰা আৰু 2023 চনৰ 21 ডিচেম্বৰত দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে এদিনীয়া খেলি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত অভিষেক ঘটোৱা 2022 চনৰ জুলাই মাহত বিবাহপাশত আবদ্ধ হৈছিল আৰু অভিষেক এদিনীয়াত ৰজতে 22 ৰান কৰিবলৈ সক্ষম হৈছিল আমি আপোনালোকক প্ৰতিটো আপডেট দিবলৈ চেষ্টা কৰিছোঁ আৰু সৰফৰাজ খানৰ কথা কম এতিয়া সৰফৰাজ খানে যিটো এগৰাকী ক্ৰিকেটাৰ এগৰাকী বৰ্তমান আৰু সকলোৱে অনুৰাগী বুলি ক'ব লাগিব আৰু ক্ৰিকেটাৰ হিচাপে সকলোৱে তেওঁক সন্মান জনাইছে এতিয়া তেওঁক চেলুট কৰিছে লগতে এগৰাকী উদ্যোগপতিয়ে সৰফৰাজৰ পিতৃলৈ আগবঢ়াইছে এখন সাৰ বাহন কিয়নো পিতৃগৰাকীয়ে অশেষ কষ্ট কৰিছে সৰুৰ পৰা সৰফৰাজ খানে কোনো চান্স পোৱা নাছিল যদিও বা ভাল খেলিছিল সৰফৰাজ খানে তাৰ পাছতো কিন্তু চান্স লাভ কৰা নাছিল তেওঁক সুযোগ দিয়া হোৱা নাছিল কিন্তু পিতৃগৰাকীয়ে এয়া ঠানি লৈছিল যে সৰফৰাজ খানক সকলোৰে সন্মুখত এদিন নহয় এদিন আনিবই তেওঁ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এদিন নহয় এদিন খেলিবই আৰু পিতৃৰ যি সপোন যি আশা সেয়া এতিয়া পূৰণ হ'ল খেলপথাৰতে পিতৃয়ে কান্দি উঠিছিল যেতিয়া সৰফৰাজৰ দুৰ্দান্ত প্ৰদৰ্শন দেখিছিল তেতিয়া খেলপথাৰতে পিতৃগৰাকীয়ে কান্দিছিল খুব শুকাই কান্দিছিল আৰু সেয়া আনন্দত আত্মহাৰা হৈ পৰিছিল খেলপথাৰত সেই দিনটোত আৰু খুবেই তেওঁ মই খুবেই আনন্দিত হৈছোঁ বুলি ইতিমধ্যে মন্তব্য কৰিছে পিতৃগৰাকীয়ে আৰু পিতৃৰ ত্যাগ কষ্ট সাহসখিনিক চেলুট জনাইছে উদ্যোগপতিগৰাকীয়ে আনন্দ মহিন্দ্ৰাই কিদৰে কঠোৰ সংগ্ৰাম কৰি সন্তানক ক্ৰিকেটাৰ কৰি তুলিছিল সেই কাহিনী আপোনালোকে এবাৰ চাব ইংলেণ্ডৰ বিৰুদ্ধে টেষ্ট অভিষেক ঘটিছিল সৰফৰাজ খানৰ আৰু টেষ্টত দুৰ্দান্ত প্ৰদৰ্শনেৰে জিলিকি উঠিছিল সৰফৰাজ খান আৰু পিতৃলৈ এখন বিশেষ থাৰ বাহন আগবঢ়াইছে এগৰাকী উদ্যোগপতিয়ে সন্তুষ্ট হৈছে পিতৃৰ যি ছাপৰ্ট কৰিছে পুত্ৰ পিতৃগৰাকীয়ে তাত সন্তুষ্ট হৈ এতিয়া এখন থাৰ বাহন আগবঢ়াইছে